মই আকৌ তাই ৰুমত পঢ়ি আছো বুলিহে ভাবিছিলো বৌ তুমি ইয়াত যে ইমান ৰাতিহঁত এতিয়ালৈকে হোৱা নাই নে নাই উভন্টি তোমাৰ কাৰণে কফি একাপ লৈ আহিছোঁ মই জানো নহয় তুমি ইমান ৰাতিলৈকে পঢ়ি থাকা বুলি সেইকাৰণে ময়ো নাই হোৱা এনেও মোৰ টোপনি অহা নাই সেইকাৰণে ভাবিলেও তোমাক কফি একাপকে বনাই দিওঁ থেংক ইউ বৌ তুমি যে মোক ইমান কেয়াৰ কৰা নহয় তোমাৰ নিচিনা বৌ সঁচাকৈ পাবলৈ যে বহুত কঠিন আকৌ আজিৰ দিনত কিতাপ পঢ়াৰ সময়ত কেতিয়াবা পকৰী বনাই দিয়া চাহ বনাই দিয়া কফি গাখীৰ এনেকুৱা বৌ এজনী ভাগ্যৰ বলতহে পাইছোঁ আকৌ দেই হ'ব হ'ব ভণ্টি মোক এতিয়া তুমি হেৰি প্ৰশংসা কৰি থাকিব নালাগে মোৰ নাক একেবাৰে স্বৰ্গত লাগিবগৈ আকৌ এয়া লোৱা কফি কাপ খাই লোৱা নহ'লে ঠাণ্ডা হৈ যাব অঁ বৌ ইমান যে গৰম পৰিছে নহয় কিতাপেই পঢ়িব পৰা নাই ফেনৰ হাৱাও গাত লগা নাই সেইকাৰণে বাহিৰত অলপ বহি আছিলোগৈ হয় নেকি গৰমটোতো পৰিছে বাৰু কিন্তু কি কৰিবা উপায়টো নাই বহু ৰাতি হ'ল ইমান পঢ়িব নালাগে দিয়া আচল আকৌ এক্সামৰ আগতে বেমাৰী নহ'লে ৰক্ষা কফি কাপ খাই শুই লোৱা ঠিক আছে বৌ তুমি যোৱা শুৱাগৈ ৰাতিপুৱা আকৌ সোনকালে উঠিব লাগিব নহয় নহ'লে দিব্য মায়ে অঁ শুগৈ মই সঁচাকৈ পাই বৌজনী ইমান ভাল কোনে এনেকৈ কেয়াৰ কৰে বাৰু ৰাতি দেৰিলৈকে পঢ়ি থাকোঁ বুলি চাহ বনাই দিব কফি বনাই দিব নিজৰ ভনীৰ দৰে মৰম কৰে আগতে ভাবিছিলোঁ দাদাই বিয়া পতাৰ পাছত চাগে সলনি হৈ যাব বুলি কিন্তু এতিয়া আৰু চিন্তা নাই বৌৱে থকাৰ কাৰণ বৌয়ে যে আঁকোৱালি লয় সেইকাৰণে বৌকো সকলোৱে ভাল পায় বৌয়ে মোৰ কাৰণে বহুত কষ্ট কৰিছে এইবাৰ ৰিজাল্ট ভাল কৰিবই লাগিব এই মানুহজনীৰ লগত কি যে হ'ব নহয় মানুহটোৰ কি প্ৰয়োজন আছে কি প্ৰয়োজন মুঠতে ঘৰৰ মানুহবোৰক কেয়াৰ কৰি থাকিব আৰু মোক সদায় চবতকৈ পাছত থ'ব মই কিবা মোৰ কাৰণেহে বিয়া পাতিছিলোঁ ঘৰখনৰ কাৰণে বিয়া পতা নাই নহয় এই মানুহজনীক আৰু বুজাই বুজাই মই আমনি পাই গ'লোঁ হেৰা বোলো শুনিছানে চিঞৰি লাগিছিল মানে তুমি অকল ঘৰৰ মানুহবোৰক চাই থাকিবা নে মোকো কিবা এটা চাবা নহয় নহয় তুমি এটা কথা কোৱাচোন তুমি বাৰু ঘৰৰ বাকী মানুহবোৰক

মই হিংসা দেখা নাই বুজিছা মই ইমান বিচাৰিছো যে তুমি মোকো অলপমান সময় দিয়া মোৰ কাৰণেও কিবা এটা কৰা মোক হ'লে গোটেই কামবোৰ নিজে কৰিবলৈ কোৱা আৰু নিজে হ'লে আনক পূৰা যত্ন লৈ থাকিবা আনৰ পুৰা প্ৰয়োজনীয় সকলো কাম কৰি দিবা তাৰমানে মোক তুমি ভাল নোপোৱা বাকী মানুহবোৰকহে ভাল পোৱা ঘৰত মই এতিয়া গম পাই গ'লো এতিয়া বেলেগে যদি কলেহেন এইটো কৰি দিয়া বুলি একো এটা মাত নিদিয়াকে কৰি দিলা হেতেন

আৰে বাবা মই ধেমালি কৰিছো ইমান সিরিয়াস হবলগিয়া কোনো কথা নাই বাৰু বাৰু মই এতিয়া গৈ থাকো ভাত নোখোৱা কি জানি কি অলপ কাম আছে অলপ কাম কৰি কিনে আকৌ ঘৰলৈ আহিম তাৰ পিছতে ভাত খাই আকৌ উলাই যাব লাগিব ঠিক আছে বাৰু মই কিন্তু তোমাৰ কাৰণে ৰৈ থাকিম নাই নাই মোৰ কাৰণে ৰব নালাগে ভোক লাগিলে খাই লবা মোৰ অলপ দেৰিও হ'ব পাৰে ঠিক আছে তেনে হ'লে বাই এইও আকৌ কি হ'ল কি যে হ'ব নহয় এই মানুহজনৰ ঘৰৰ মানুহক যত্ন ললে কি কোনোবা বেয়া পায় নেকি ভালহে পাবলৈকে ও আকৌ বেয়াহে পাইছে যাওঁ যাওঁ মায়ে এতিয়া পাকঘৰত আছেনে গ'লকেইনে চব্জিখিনি চাব দিছিলো এনেই এনেই মাতি পঠিয়াইছে একো কামেই নাই তাতকৈ পাকঘৰলৈ নিজে গৈ যাওঁ দেই বুলি কৈ থৈ অহা নহয় দৌৰি আহিছো নহয় চব্জিখিনি কেৰাহীতে এৰি থৈ বুলি ভাবিছে হয় মই কিন্তু ভাড়া দি দিয়া কথাটোকে ভাবিছো ওচৰতে কলেজখন আছে ইমান ল'ৰা ছোৱালীয়ে ভাড়াত বিচাৰি আহি থাকে এনেই পৰি আছে ৰুমকেইটা তাতকৈ ভাড়া দি পইচাকে টকামানকে পাম দিয়কচোন ৰুম কেইটা পৰি আছে কথাটো হয় কিন্তু ইমান ধুনীয়া ধুনীয়া ৰুম কেইটা ভাড়া দিয়া মানুহবোৰে বেয়া কৰি দিব নহয় সেইকাৰণে মোৰ ভাড়া দিবলৈ মন নাযায় বুজিছা কি হব নো খুব বেছি ৱালৰ ৰংবোৰ গুচিব আৰুনো কি হব আৰু এনেও ৰিপেয়াৰ কৰি থাকিব লাগিব আকৌ ভাড়া যদি দিওঁ পইচা পামেই দেখোন সেই পইচাৰে ৰিপেয়াৰ কৰি থাকিব লাগিব সেইকেইটাহে বোৱাৰী নামতে কৰি দিব লাগিব এনেও তাই পঢ়া শুনা নাই কি কৰিবনো চাকৰি তাকৰিটো কৰিব নোৱাৰি সেই ৰুম কেইটাকে চনাব আৰু ভাড়াতীয়া মানুহবোৰক আই ল'ব সেইখিনি পইচা মই তাকে ভাবিছোঁ ছোৱালীজনীয়ে যি হওক পঢ়ি শুনি কিবা এটা নিজে কৰিবই ল'ৰাটোতো সেনেকৈ কৰি আছে বোৱাৰীজনী সেই ঘৰতে থাকি ঘৰখনকে চম্ভালক আৰু সেই ভাড়া দিলে মানে সেইখিনি চম্ভালক এতিয়া চবৰে এটা এটা ইনকাম হ'ব মোৰ মাটিটো তুমি ঠিকেই ভাবিছা মোৰ আকৌ নতুন ৰুম যে সেইকাৰণে দিবলৈ ইমান মন নাই হ'লেও তোমালোকে তেনেকৈ ভাবিছা যদি দি দিয়া আৰু এনেও ভাড়া লোৱা মানুহৰ অভাৱ নাই যিমানেই যি হওক নিজৰ ইনকাম এটা থকা সমান নহয় সদায়নো আৰু তাই আগ পাতি থাকিবনে নিজৰ মতাটোৰ পৰা

মই তেনেহ'লে কাইলৈকে সেই ভাড়া দিয়া মানুহ বিচাৰিবলৈ খবৰ দি দিম কোনোবা যদি বৰুৱাহঁতৰ ঘৰৰ ফালে বিচাৰি আহে আমাৰ এড্ৰেছটো দি দিবলৈ ক'লেই হ'ল দি দিবাচোন দি দিবা তেওঁ ভালদৰে জানিব কিন্তু মনত ৰাখিবা আকৌ দেই অকল ছোৱালীকহে দিম যদি ল'ৰাবোৰক দিয়া তেনেহ'লে অকল ল'ৰাবোৰকে দিব লাগিব ছোৱালীক দিলে ছোৱালীকে দিব লাগিব নহ'লে ল'ৰা ছোৱালী চবকে দিলে পাছত আকৌ হাংগামা হৈ যাব কৈ দিছোঁ হ'লে অঁ সেইটো কথা ময়ো ভাবি থৈছোঁ প্ৰথম এতিয়া কি কাষ্টমাৰ পাওঁ ল'ৰা নে ছোৱালী

আমি ইটো সিটো কাম কৰি ল'ব পাৰোঁ নহয় একো নহয় মা চাহকণহে বনাইছোঁ কষ্ট কাম কৰা নাই নহয় হ'লেও পাই যোৱা যোৱা অলপ ৰুমত গৈ ৰেষ্ট লৈ লোৱা চাহ বনালা যেতিয়া থৈ যোৱা ইয়াতে আপুনি বেছিয়ে চিন্তা কৰিছে বা মোৰ ভাগৰ লগা নাই নহয় মই কাম কৰি ভালেই পাওঁ হ'লেও আমাৰ ভাল নালাগে নহয় তুমি ইমানকৈ কাম কৰি থাকিলে তুমিয়ে জানা আৰু তুমি কিয় কাম কৰি ভাল পোৱা মই এতিয়া কাম কৰি বৰ বেয়া পাওঁ উপায় নাই বুলিহে কাম কৰোঁ

এই আমাৰ বোৱাৰীক লগ পোৱাৰ পাছতহে আমাৰ নপতাৰ আগত বৰ ভয় লাগি আছিলে তেনেকুৱা বোৱাৰী এজনী পাম বুলি পঢ়া শুনা বোৱাৰীবোৰহে কিমান অহংকাৰী পাপৰি বৰুৱানী আৰু শৈজ্ঞানিক মানুহ নিচিনাই নাভাবে এম এ পাছ আকৌ দুয়োজনী সেইকাৰণে মই এই নপঢ়া নুশুনা ছোৱালী এজনী চালো বুজিছে পঢ়া শুনা হয় কিনা যদি শাহুৱে শহুৱেক সন্মানেই নকৰে আমাৰ লৰাই ভালেই পচন্দ কৰিলে তাকেই তাই সদায় যাতে তেনেকুৱা হৈ থাকে তাইক বেছি ফুৰা চকা কৰিবলৈ দিব নহব দেই ৰোৱা আৰু শইকীয়াৰ বোৱাৰীকেইজনীৰ লগত হাতী আকৌ বৰ বেলেগ ধৰণৰ নহয় ধনী ছোৱালী তাতে এই নাযায় আমাৰ বোৱাৰী তাহাঁতৰ লগত যিবোৰহে ড্ৰেছ পিন্ধেক শহুৱেকৰ মান সন্মান শেষ কৰিলে টাউনত থাকে বুলিয়ে নোৱাৰো নিজৰ ড্ৰেছবোৰ মানুহবোৰে ধেৰ বোৱাৰী আছে কিন্তু তাহাঁত দুজনী নিচিনাই মই দেখা নাই আকৌ আমাৰ এই চুবুৰীটোত কি চাবা ড্ৰেছ বাপৰি যেনিবা সেই তাহাঁতৰহে টকা আছে আৰু এনেকুৱাকে দেখাব তাহাঁতি স্মাৰ্ট বাকী মেখেলা চাদৰ পিন্ধা বোৱাৰীবোৰ বুৰ্বক বুলি দেখুৱায় আচৰিত লাগে আৰু কেনে কেনে খাই আছে বৰুৱানীহঁতেহে জানে আৰু বাদ দিয়া বাদ দিয়া লোকৰ কথা কৈ লাভ নাই এইবোৰ কথা বোলে ঘৰত আলোচনা কৰি থাকিলে এইবোৰ বোলে আহি লৈ বোলে সেইকাৰণে এইবোৰ কথা নকবাই বৌ কত গলা কৰা নাই যে হ'ব হ'ব বৌৰে ঘৰতে আছে ৰুমত অলপ আৰাম কৰিব দিছোঁ এনি টাইম সেই কাম কৰি থাকোৱে নহয় জানোৱেই দেখোন বৌৰৰ কথা সেইটোতো হয় মা ঠিক আছে দিয়া মই বৌৰ ওচৰলৈ গৈছোঁ অঁ যা হাত মুখকেইটা ধুই ল তাৰপিছতে সেই ভাত উলিয়াই দিছোঁ খাই লহিয়া তোক আকৌ নকবি আৰু ভাত খাওঁ বুলি মায়ে উলিয়াইছে বুলি কৈ দিবি নহ'লে দৌৰ মাৰি আহিব পাকঘৰলৈ কাম কৰিবলৈ আকৌ তেনে তেনে বাপে আৰু মই কৈ কৈ অলপ ৰেষ্ট লোৱাইছোঁ অ'কে মা কি যে হ'ব নহয় এইকেইজনী বৌ একেহে তাৰ কাৰণে মানুহ আৰু আজিকালি মাকক নিবিচাৰে পায় বৌয়েককহে বিচাৰে ভালে হৈছে দে দুয়োজনীহে লগৰ নিচিনা থাকিছে ভালে হৈছে বাৰু বৌয়েকো আকৌ সেনেকে মৰমো দিছে নহয় হ'ব হ'ব তুমি মোক কিমান ইম্পৰ্টেণ্ট দিয়া সেয়া মোৰ ভালদৰে জনা আছে নাজানো আৰু আজি বা কিয় তুমি মোক টাইম দিবলৈ আহিলা তুমি খালি তেনেকে কোৱা নিজৰ কামবোৰ শেষ কৰি সোনকালে আহি পেলোৱা আৰু মোবাইল চাই থাকে ৰুমত মই এতিয়া ঘৰৰ কাম নকৰিলেহে হ'ব কৰা আকৌ তোমাকনো কোনে কৰিব দিয়া নাই

আচ্ছা তুমি তাৰ মানে মোক দম দিছা বেছি দম দি নাথাকিবা আকৌ মা দেউতাক কৈ দিম ঠিক আছে কৈ দিয়া কৈ বৌ হেয়া ভণ্টি আহিলে হ'ব না আহিলা ভণ্টি অঁ বৌ পালোহি পৰীক্ষা কেনেকুৱা হ'ল ভালে হ'ল দাদা মই জানিছিলোঁ তোমাৰ পৰীক্ষা ভাল হ'ব বুলি অঁ যোৱা কব তুমি যিটোহে টেষ্টিত পায়স বনাই খুৱাইছা ৰাতিপুৱা মোৰ এক্সাম ভাল নহ'বলৈ আছেনে আৰু আমাৰ ঘৰলৈ কোনেও পায়স চায়স দিয়া নাই আকৌ কি কথা কৈছা তুমি মই সোধা নহয় দেখোন কলা এতিয়াও আছে পায় পাবহে বৌ দাদাৰ লগত কাজিয়া কৰিব নালাগে জানাই দেখোন দাদাৰ কথা তোমাক জোকাও বুলি জোকাই থাকে তুমি কাইলৈ পৰা অলপ সোনকালে ওলাবাচোন ইমান খৰ ধৰকে ভালকে খাবলৈ নাপালা শুনি সেইকাৰণে মই আকৌ থৈ দিছো এতিয়া ভালকৈ খাই লবা

ঠিক আছে মই মানিছো বাৰু মৰম কৰা বুলি তেনেহলে ইমান প্ৰশ্ন কিয় কৰি থাকা ইমান ইনসাল দি থাকা যে যদি মৰম কৰা মই কিবা ধেমালি হে কৰো তোমাৰ লগত নহয় ধেমালি নকৰি কাৰ লগত কৰিম কোৱা শুন বাবা বাবা এতিয়া বৰ একুইটো ডৰাই হৈ দেখাইছে আপুনি ইয়াতে আছে মা আকৌ আপোনাক বিচাৰি ৰুমত পালোগে নহয় অ কিয় বা আজি ভণ্টি ৰিজাল্ট দিব নহয় জানে নাই কৈছিলে অলপ কথাটো দিলেই বাৰু নাই নাই দিব দহটামান বজাত দিব ক'বলা অঁ ভাল হ'লে হয় আৰু দেই ছোৱালীজনী ইমান কষ্ট কৰিছে ভাল হ'ব মা আপুনি চিন্তাই নকৰিবা বনাব লাগিছে নেকি অঁ তুমি আজি ভাত চব্জি বনাব নালাগে দিয়া মোক অলপ সহায় কৰি দিয়া ময়ে বনাম অঁ পাৰিম নহয় মা তুমি পাৰিবা কিন্তু আজি দেউতাই আকৌ বেলেগ খাওঁ বুলি কৈছে নহয় সেইকাৰণে ময়ে বনাওঁ বুলি ভাবিছোঁ সেই কি বুলি কয় ভাপত দিয়া ভাত খাই হেনো চেৱা দিয়া ভাত লাহি চাউলৰ তাৰপিছতে হাঁহ এটা আনি লৈছে হাঁহ মাংসৰ লগত খাব নেনো অ হয় নেকি মই পিছে বনাব নাজানো মা মা মায়ে বনায় বাৰু ঘৰত কিন্তু আজিলৈকে মই নিশিকিলোৱে একো নহয় দিয়া আজি চাই ল'বা কেনেকৈ বনায় দেউতাইহে মাজে মাজে খাবলৈ ইচ্ছা কৰেই এইবোৰ অঁ চাব লাগিব তুমি মোক অলপ শাক পাচলি কাটাত সহায় কৰি দিবাচোন অঁ মা কিয় সহায় নকৰিম ঠিক আছে দিয়ক অঁ বলা কামত লাগোগৈ নহ'লে বহুত টাইম লাগে নহয় সিজিবলৈ ভাতটো মই চাউলখিনি ধুই আনো ৰ'বা তিয়াই থৈ দিছোঁ ঠিক আছে মা গড ফাৰ্ষ্ট ক্লাছ পালোঁ ইয়াতকৈ আৰু মোৰ ভাল লগা দিন থাকিব পাৰিনে ইমান ভয় লাগি আছিলে কি হ'ব বুলি ওহ ফাইনেলি পাছ হ'লোঁ মোৰ ডিগ্ৰী কমপ্লিট হৈ গ'ল উহ ইমান যে ফূৰ্তি লাগিছে নহয় যাওঁ সকলোকে খবৰটো দি দিওঁ পাই চবে আকৌ চিন্তা কৰি আছে নহয় ভণ্টি ইমান দেৰিলৈকে অহা নাই যে বনা শুভেচ্ছা থাকিল ভণ্টি মই জানিছিলো তোমাৰ ৰিজাল্ট ভাল হ'ব বুলি মা দেউতা দাদাই শুনিলে বহুত ভাল পাব অ বৌ আৰু ইয়াৰ কাৰণ তুমি তুমি মোক পঢ়া শুনাত বহুত হেল্প কৰিলা বৌ তুমি নোহোৱা হ'লে হয়তো মই ইমান ভাল ৰিজাল্টেই কৰিব নোৱাৰিলোঁহেঁতেন থেংক ইউ বৌ তোমাক বহুত থেংক ইউ তোমাক কি বুলি ধন্যবাদ দিওঁ মই নিজেই বুজি পোৱা নাই এই কি যে কথা কোৱা নহয় তোমাৰ যত্ন লোৱাটো মোৰ কৰ্তব্য ভণ্টি মাত্ৰ মই মোৰ দায়িত্বহে পালন কৰিছোঁ আৰু তোমাৰ মাইণ্ডো এনেও চোকা জানিছিলোৱে তুমি যে ভালকৈ পাছ কৰিবা বুলি ক'লা দিয়া ভাত খালোঁ আহি আৰু সকলোকে ভাল খবৰটো দি দিয়াহি থেংক ইউ বৌ থেংক ইউ ফৰ এভৰিথিং হ'ব দিয়া ভণ্টি বৌয়েক নন্দেক সদায়তো এনেকৈয়ে থাকিব লাগিব নে কি কোৱা যোনে সিজনীক যত্ন লোৱা যোনে সিজনীক মনৰ কথা কোৱা লগৰৰ নিচিনা সেয়াই হৈছে বৌৱেক আৰু নন্দৰ সম্পৰ্ক বুজিলা বুজিলোঁ বৌ ঠিক আছে বনাই দিয়া আজি সকলোৱে মিলি একেলগে বহি হাঁহ মাংসৰ লগত জুতি লগাই ভাত খাওঁ বৈ অঁ বৌ বনা